नमस्कार सर्वोदयসকল এন স্টাডি পইণ্টলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো। আজি পুনৰ আমাৰ ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত সুখবৰ লৈ আহিছো। হয় সর্বদয়সকল, আমাৰ ৰাজ্যৰ শিক্ষামন্ত্ৰী মহোদয়ে ৰাজ্যৰ শিক্ষা বিভাগৰ হতুৱাই আমাৰ শিক্ষক সমাজলৈ এটা বিশেষ চিঠি প্ৰেৰণ কৰিছে, যিখন চিঠিত আমাৰ শিক্ষকসকলৰ বহু সমস্যা সমাধান হ'ব। গতিকে সর্বদয়সকল, বলক আমি এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ বিষয়খিনি ভালদৰে জানি ল'ম। তাৰ আগতে আপোনালোকক এটা অনুৰোধ, যদি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লগৰ বন্ধু বান্ধৱক শ্বেয়াৰ কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব। আৰু যিসকল সর্বদয় আমাৰ এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকক অনুৰোধ, পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো অন কৰি ল'ব। গতিকে বলক আমি মূল বিষয়লৈ আগবাঢ়ি যাওঁ। সর্বদয়সকল, এই চিঠিখন চাব। এই চিঠিখনৰ ওপৰত আছে গভৰ্ণমেণ্ট অফ আসাম, ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন, দিছপুৰ, গুৱাহাটী। তাৰ তলত আছে, অৰ্থাৎ এই চিঠিখন আহিছে আমাৰ জইণ্ট সেক্রেটারি টু দা গভর্নমেন্ট অফ আসামৰ শ্রী এম গগৈৰ তৰফৰ পৰা। আৰু এই চিঠিখন দিছে, প্ৰথমতে দিছে শ্ৰী অখিল চন্দ্ৰনাথ, প্ৰেচিডেণ্ট আসাম ষ্টেট প্ৰাইমাৰী টিচাৰ এছ'চিয়েশ্যন, শিক্ষক ভৱন, আৰ জি বৰুৱা ৰোড, চান্দমাৰী, গুৱাহাটী। তাৰ তলত আছে, অৰ্থাৎ দ্বিতীয়জন ব্যক্তিক দিছে শ্ৰী ৰাকুল চন্দ্ৰ গোস্বামী, সেক্রেটারি জেনেৰেল, আসাম স্টেট প্রাইমারি টিচার এসোসিয়েশন, শিক্ষক ভবন, আর জি বৰুৱা ৰোড, চান্দমাৰী। তারপর আছে পত্রখনের সাবজেক্ট, অর্থাৎ বিষয়। পত্রখনের বিষয় হয়েছে অসম রাজ্যিক প্রাথমিক শিক্ষক সন্থার স্মারকপত্র 8-10-2022 তারিখর আলোচনা সম্পর্কে। তার তলত কৈছে, মহোদয়া উপরাত উল্লেখ করা বিষয়টোৰ সন্দৰ্ভত মোক ক'বলৈ নিৰ্দেশ দিয়া হৈছে যে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্থাৰ 8-10-2022 তাৰিখৰ স্মাৰকপত্ৰৰ ওপৰত এক আলোচনা অনুষ্ঠিত কৰিব বিচাৰিছে। ইংৰাজী 21-12-2022 তাৰিখে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে জনতা ভৱনৰ তৃতীয় মহলাত, অৰ্থাৎ কনফাৰেন্স হলত অহা 21-12-2022 তারিখে বিয়লি 3 বজাত, অর্থাৎ বিধানসভা অধিবেশন শেষ হওয়ার পিছত আলোচনা অনুষ্ঠিত করব। তারপর কৈছে, হে হে আপোনালোক আলোচনাত উপস্থিত থাকিবলৈ অনুরোধ জানা হল। তারপর আছে আমার শ্রী এম গগৈৰ সহি, অর্থাৎ অসম সরকারের শিক্ষা বিভাগের জয়েন্ট সেক্রেটারির সহি আছে। অর্থাৎ এই পত্রখন আছিল আমার 19-12-2022 তারিখর, অর্থাৎ 19-12-2022 তারিখে আমার শিক্ষা বিভাগে এই পত্রখন প্রকাশ করেছে। গতিকে সর্বদয়সকল, এই পত্রখনের জৰিয়তে আমার রাজ্যের শিক্ষক সমাজের বাবে এটা ভাল খবর করিয়াই নিছে। আশা করো আমার রাজ্যের শিক্ষকসকলের বাবে এই বৈঠকে বহুকেইটা ভাল খবর দিব। আমার রাজ্যের শিক্ষক সমাজে, অর্থাৎ প্রাথমিক শিক্ষক সমাজে যিকেইটা দাবি জানাই আছিল, অর্থাৎ প্রথমটো দাবি আছিল স্নাতক শিক্ষকর গ্রেড পে ঘূৰাই দিয়া, দ্বিতীয়টো দাবি আছিল নিম্ন প্রাথমিক বিদ্যালয়ত প্রধান শিক্ষকর পদবী সৃষ্টি করা, তৃতীয়টো দাবি আছিল আমার ঠিকাভিত্তিক কর্মরত শিক্ষকসকলক নিয়মীয়করণ করা, আৰু এটা দাবী আছিল আমার পুরনি পেনশন পুনঃ বহাল করা সন্দর্ভত। আশা করো এই দাবীকেইটার উপর আমার মাননীয় শিক্ষামন্ত্রী মহোদয়ে আর আমার রাজ্যের প্রাথমিক শিক্ষক সন্থার বিহবীয়াসকলৰ লগত এটা সুমধুর আলোচনা সম্পূর্ণ হব, আর তারপরা কিবা ভাল ফলাফল পাম বলে আমি আশা করব পারো। গতিকে আজির এই ভিডিওটির জৰিয়তে আপোনালোকে কিবা এটা কথা যদি জানিব পাৰিছে বা কিবা ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব। আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকক অনুৰোধ, পৰৱৰ্তী সময়ত আপোনালোকে আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো অন কৰি ল'ব। গতিকে আমাৰ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।